এইফালে দেখিছে পুৰা গাহৰি খৰিকাত দিয়া হৈ গৈছে এইফালে তো গাইছ এতিয়া যে গাহৰি মাংস তেখেতসকলে বনাব আৰু সেই গাহৰি মাংসৰ লগত বহুত কিছুমান গাঁৱৰ মছলা পাত দিব ঠিক আছে তো মই আপোনালোকক দেখুৱাম আৰু মই নিজেই নাজানো ইয়াত কি আছে ঠিক আছে মানে পাত কিছুমান আছে নাম নাজানো বাকীটো জানো পিঁয়াজ ধনিয়া কি আছে তথাপিতো এবাৰ খুৰী সুধিছোঁ খুৰী ইয়াত কি আছে কৈ দিব পাৰিব নেকি পাৰিম অ'কে কওকচোন বাৰু এইটো চাগে মেজেঙা নহয় এইটো লাও বেদা অ'কে পাত তাৰপিছত এইটো হৈছে মেছাঙি তো গাইছ এতিয়া ধুনীয়াকৈ দেউৰী সম্প্ৰদায়সকলে বনোৱা ধুনীয়া গাহৰি মাংসৰ ৰেচিপি বনি আছে ইয়াত কোনো মিঠাতেল আৰু হালধি ইউজ নকৰাকৈ তেখেতে বনাইছে আৰু লগতে ইয়াত অনলি কিছুমান পাত দিছে হাৰ্বছ দিছে ঠিক আছে আৰু এতিয়া মই আপোনালোকক দেখুৱাম যে আজি সাঁজ আৰু দেউৰী সম্প্ৰদায়সকলে সাঁজ আৰু ৰহিটো কি নাম দি মাতে আৰু তেখেতসকলে কেনেকৈনো সাঁজ আৰু ৰহি বনাই চাওঁ চ' নমস্কাৰ বন্ধুসকল পুনৰ স্বাগতম জনাইছোঁ মই অন্য এটা আজি আকৌ বিন্দাছ এটা ফুড ব্লগত তো গাইছ আজি ব্লগটো বেলেগ এটা এক্সট্ৰিম লেভেলত হ'ব গৈ আছে গম পাইছেনে আজি আহিছোঁ জকাই খামটিঘাট দেউৰী গাঁৱত আহিছোঁ আৰু আজি খাম দেউৰীসকলৰ থলুৱা খাদ্য মোক দাদা এজনে ক'লে যে ব'লাচোন দেউৰী গাঁৱত বিহু হৈ আছে তাতে গৈ এঘৰ মানুহৰ ঘৰত যাওঁ তাতে গৈ ধুনীয়াকৈ তেখেতসকল যিহেতু দেউৰী মানুহ হয় তেখেতসকলে কেনেকুৱা ধৰণৰ খাদ্য খায় তোমাকো লৈ যাওঁ আৰু লগতে ময়ো খাওঁগৈ মই ভাবিলোঁ ঠিক আছে বলক তেতিয়াহ'লে যাওঁ তেনেকুৱা যিহেতু মই খাদ্যৰ ওপৰত বুলি ক'লে ৱাও জিভা পানী পৰিয়ে যায় আৰু বিশেষকৈ দেউৰীসকলৰ খাদ্য মই খোৱা নাছিলোঁ চ' বলক এতিয়া দেউৰীসকলৰ কেনেকুৱানো কি খাদ্য বনাইছে সকলো দেখুৱাম আৰু যোনে মোক লৈ আনিছে দাদাকো চিনাকি কৰাই দিম আৰু কোন কোন আহিছে তেখেতসকলেও চিনাকি কৰাই দিম তো বলক এতিয়া যাওঁ এতিয়া ভিতৰত যাওঁ আৰু চাংঘৰৰ ভিতৰত যাওঁ আৰু দাদাসকলেও দাদা বহি আছে অলৰেডি ভিতৰত যাওঁ আৰু তেখেতসকলে কি খাদ্য ৰেডি কৰিছে মই আপোনালোকক দেখুৱাম বলক তো গাইছ এতিয়া মই দাদাজনৰ লগত চিনাকি কৰাই দিব লৈছোঁ যোনজন দাদাই মোক দেউৰী গাঁৱৰ বিহু খাবলৈ লৈ আনিছে এইফালে আছে মুন্দা কেনেকুৱা খবৰ খাতি ভাল বিবেক এই দেউৰী গাঁৱত বিহু খাবলৈ আহিলোঁ খামটিঘাট দেউৰী গাঁৱত বিহু খাবলৈ আহিলোঁ তৰুণ বুলি মোৰ ভাইটি এটা আছে তাৰ ঘৰত যোৱাবাৰ এই হেৰিয়াত ন খাবলৈ মাতিলে ন খাবলৈ আহি এতিয়া দেউৰী চাংঘৰ তাতে এতিয়া বহি এতিয়া এসাঁজ খাম একেলগে চবেই মিলি পেলাই সেইটো আহিছোঁ আৰু লগতে মোৰ ভাইটি লক্ষিদা কেনেকুৱা খবৰ খাতি খুব ভাল লাগিছে আমাৰ তৰুণৰ গাঁৱত তৰুণ খুব ভাল কণ্ঠশিল্পী হয় গতিকে মুণ্ডাৰ লগত বহুত পুৰণা চিনাকি মুণ্ডাৰ লগ ধৰি আমি আহিলোঁ আমি চাংঘৰত আছোঁ এতিয়া ধুনীয়াকৈ আমি আজি খাম ইয়াত আপোনালোকে একদম থলুৱা খানা চাম গতিকে সকলোৱে ভিডিঅ'টো চাব যিমান পাৰে শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু আমাৰ সকলো আহিব এইবিলাক গাঁও আহিব লাগে প্ৰাকৃতিক পৰিৱেশটো নিশ্চয় ভাইটিয়ে দেখুৱাইছে কঁঠাল আম চব আছে তামোল আৰু এইফালে এইখন জাল জালো মাৰে তেওঁলোকে নদী সেইটো কাৰণে আহিছোঁ এসাঁজ একেলগে খাম বুলি ঠিক আছে থেংক ইউ মুণ্ডা থেংক ইউ অ'কে দেউৰীসকলৰ কিটচেনটো তো এইফালে দেখিছে তেখেতসকলে পূৰা খাদ্য ৰেডি কৰি আছে গাইজ কেনেকুৱা নমস্কাৰ ভালে আছেনে অ'কে এইফালে জলকীয়া ধনিয়া আৰু এইফালে গাইজ মেইন গাহৰি মাংস দেখিছেনে এইফালে ষ্টিক আৰু এইফালে দেখিছে এইটো আপোনালোকে কি বুলি কয় মানে দেউৰী ভাষাত এইটো ঠিপাৰী বুলি কয় তো গাইছ এতিয়া যে গাহৰি মাংস তেখেতসকলে বনাব আৰু সেই গাহৰি মাংসৰ লগত বহুত কিছুমান গাঁৱৰ মছলা পাত দিব ঠিক আছে তো মই আপোনালোকক দেখুৱাম আৰু মই নিজেই নাজানো ইয়াত কি আছে ঠিক আছে মানে পাত কিছুমান আছে নাম নাজানো বাকীটো জানো পিঁয়াজ ধনিয়া কি আছে তথাপিতো এবাৰ খুৰী সুধিছোঁ খুৰী ইয়াত কি আছে কৈ দিব পাৰিব নেকি পাৰিম অ'কে কওকচোন বাৰু এইটো চাগে মেজেঙা নহয় এইটো লাও বেদা অ'কে পাত তাৰপিছত এইটো হৈছে মেছাঙি তাৰপিছত এইটো হৈছে তেজমৈ পাত তেজমৈ পাত এইখিনি আমি গাহৰিৰ লগত বনাই খাওঁ কৰি কিনে তাৰপিছত এইটো আদা ৰচুন তাৰপিছত এইখিনি আমাৰ পুৰা হেৰি বিলাহী এয়া ভোট জলকীয়া এইখিনি হৈছে হেৰি জলকীয়া অকল জলকীয়া তাৰপিছত এইটো পিঁয়াজ এইটো হেৰি বাঁহগাজ এইখিনি হৈছে আদা ৰচুন এইখিনি হৈছে হেৰি পিঁয়াজ পাত এইটো মান ধনিয়া এইখিনি ধনিয়া এইখিনি মিক্স কৰি আমি গোটেইবোৰ মিক্স কৰি হেৰি ভাজিখন বনাম তাকে খাব আৰু মানে বহুত কিছুমান মানে থলুৱা পাত আপোনালোকে দিয়ে ন ডিমৌ পাত দিওঁ এইটো এতিয়া নেপালো বাৰু কি কয় ডিমৌ পাত দিওঁ মিঠা জবৰা দিওঁ আজি হ'লেও দিছোঁ বাৰু দুই এখিলা বেছি পোৱা নাই নামে শুনা নাই আজিলৈকে তো গাইছ এইফালে দেখিছেনে পুৰা গাহৰি মাংস দি দিলে কেৰাহীত আৰু তেল দিয়া নাই ন একদম তেল নিদিয়াকৈ অ'কে একদম তেল নিদিয়াকৈ গাহৰি মাংস দি দিছে এইফালে আলু বিলাহী কাটি আছে লগতে বৰালি মাছটো আছেই গাহৰিও আছেই সুন্দৰভাৱে চাইডত বনি আছে ৰাইট এইফালে দেখিছে নেমুটো ধুনীয়াকৈ দি দিছে কি নেমু দিছে এইটো গোল নেমু অ'কে দেখুৱাই দিবাচোন দেই এইটো একচুৱেলি চকলা হয় পকি গৈছে হয় বঢ়িয়া এতিয়া দেখিছে ধুনীয়াকৈ নহৰু দি দিছে
অ'কে ইয়াত কোনো তেল দিয়া নাই দেই ডাইৰেক্ট বনাইছে পানীও দিয়া নাই এতিয়ালৈকে বঢ়িয়া তো এইফালে এতিয়া ধুনীয়াকৈ আদা অ'কে অ'কে ধুনীয়াকৈ কেঁচা জলকীয়া দি দিছে মানে পিচি দিলা নেকি জলকীয়াটো অ'কে তো এইফালে ধুনীয়াকৈ এতিয়া পিঁয়াজ দি দিছে বঢ়িয়া তো এইফালে ধুনীয়াকৈ এতিয়া বিলাহী আৰু আলুটো দিয়া এতিয়া নিদিওঁ অ'কে পাছত দিব ন এতিয়ালৈকে এটা হালধি দিয়াই নাই হালধি নিদিয়ে হালধি ইউজে নকৰে মিঠাতেলৰ হালধি ইউজে নকৰে তাৰমানে অ'কে তো এইফালে হালধি আৰু মিঠাতেল ইউজ নকৰাকৈ দেউৰী ট্ৰেডিশ্যনেল খাদ্য তেখেতসকলে বনাই আছে গাহৰি মাংস তো গাইছ এতিয়া দিছে মেচাঙি পাত দেখিছেনে মেচেকি পাত ন মেচাঙি তো ঠিকে কৈছিলোঁ মেচাঙি পাত দেখিছে মেচাঙি পাত দি দিলে ধুনীয়াকৈ এতিয়া আৰু দিব লাগিব ন মেচাঙি পাত দি দিয়া হৈ গ'ল প্ৰথম শুনিছোঁ দেই মেচাঙি পাত আৰু এতিয়া লাও বেদা পাত লাও বেদা এতিয়া দিছে লাও বেদা পাত গাহৰি মাংস ৰেচিপিত আৰু কিমান দিন লাগিব আৰু লাগিব অকণমান আৰু এতিয়া দিম এতিয়া আপোনাৰ তেজমুই দিম হা তেজমুই দিম এইটোৰ কি তেজমুই দিম অ'কে এইটো এতিয়া দিব তেজমুই পাত বাপৰে কি হাৰ্বছ দিছে দেই গাইছ ৱাও এতিয়া অলপ আকৌ দিম বস্তু অলপ অ'কে এতিয়া অলপ হিলাব লাগিব ল'ব লাগিব ন নেক্সট পানী দিব লাগিব অলপ পানী দিব লাগিব অ'কে অলপ মানে এতিয়া ঢাকনি মাৰি অলপ অকণমান থ'ব লাগিব ঢাকি দিব লাগিব অ'কে এতিয়া 5 মিনিটমান চাগে ঢাকিব লাগিব চাগে ন আলুটো দি দিওঁ আলু দি দিয়া হৈ গ'ল এতিয়া বঢ়িয়া তো গাইছ এতিয়া ধুনীয়াকৈ অলপ পানী দিব বোলে আমি পানী অলপ দিম অলপ পাতবিলাক অলপ ধুই দিছে অ'কে লাগি থাকিছে সেইকাৰণে পানী অকণমান দিব লাগিব এইফালে দেখিছে বৰালি মাছৰ এতিয়া পিটিকা বনাব সেইফালে বৰালি মাছ পূৰা ধুনীয়াকৈ স্মক হৈ গ'ল বলক তো এইফালে দেখিছে আমাৰ অলৰেডি বনোৱা হৈ গৈছে এতিয়া ধুনীয়াকৈ বাঁহগাজ দিব বোলে অলৰেডি দিয়ে দিলে চব তো এইফালে বাঁহগাজ খৰিচা বেছি দিয়া নাই অলপ কম পৰিমাণে কিন্তু ধুনীয়া হয় বহুত ধুনীয়া হৈছে কিন্তু দেই কেঁচা পিঁয়াজ অলপ দিয়া হৈছে ন হৈ গৈছে চাগে হৈ গৈছে আৰু কিবা দিব আছে নেকি বাৰু টাইম লাগিব আৰু অলপ মানে আৰু কিবা দিবি নেকি নাই আৰু ধুনীয়া পাতটো দিব আছে পিঁয়াজ পাতটো দিব আছে ন ধুনীয়া পাতটো পাছত দিম এইটো পিঁয়াজৰ পাত সঁচাকৈ দেই বহুত পাত দিয়া হ'ল দেই পিঁয়াজৰ পাত আৰু কিবা কিবি ঢেৰ পাত দিলে আৰু লাষ্ট আপোনাৰ ফিনিচিং মাৰি ধুনীয়া পাত মাৰিব দিব ন লাষ্টত ফিনিচিংটো ফিনিচিং বঢ়িয়া তো গাইছ এতিয়া মই খুৰীক সুধিম যে সাঁজ আৰু ৰহি তেখেতসকলে কেনেকৈ বনায় ঠিক আছে কাৰণ দেউৰী সম্প্ৰদায়সকলৰ সাঁজ আৰু ৰহি বুলি নকয় কিবা বেলেগ এটা নাম আছে তো এইফালে বৰ্মাকে সোধোঁ বৰ্মা আপোনালোকে সাঁজ আৰু ৰহি বুলিয়ে কয়নে বা বেলেগ নাম আছে আমি চুজে বুলি কওঁ আমাৰ দেউৰী ভাষাত আমাৰ চুজে মানে সাঁজ আৰু ৰহিক চুজে বুলি কয় অ'কে আৰু কেনেকৈ ধৰণে বনায় আপোনালোকে আমি প্ৰথমত আমি আমাৰ মথং চাউলে মদ বনাওঁ হয় চুজে বনাওঁ অ'কে গতিকেলৈ চুজেখিনি আমি সিজাই মেলি লওঁ ইয়াতে সিজাই মেলি আকৌ আমি ডলাত মানে এইখন নেকি ডলাখন এইখন ডলাখন ন অ'কে অঁ ঠাণ্ডা কৰি মেলি সানি সাজৰ গুটি দিওঁ সাজৰ গুটি সানি দিওঁ দি মেলি নিশাটো থৈ দিওঁ আৰু নিশাটো থৈ দিওঁ থৈ মেলি কালিলৈ ৰাতিপুৱাহে আমি সেই ডাবৰ কলত ভৰাই থৈ দিওঁ ডাবৰ কলৰ মানে এইকেইটা বাপৰে কিমান ডাঙৰ ডাঙৰ কলৰ চাওকচোন ৱাও এনে কেনে চাব পাৰিম নেকি আছে নেকি চাউল বাৰু তই এইফালে দেখিছে পূৰা বনাই থৈ দিয়া আছে চব এইটো চেপি কেনে উলিয়াই তাৰমানে চেপি কেনে উলিয়াই ন অ'কে বঢ়িয়া থেংক ইউ বৰ্মা
এইফালে দেখিছে পূৰা বৰালি মাছ পুৰি আছে, এইফালে গাহৰি মাংস স্মক পৰ্ক পূৰা পুৰি আছে, ঠিক আছে। তো এইফালে এতিয়া অকণমান যিহেতু মই ৰহি অকণমান টেষ্ট কৰিম কেনেকুৱা বনাইছে, আৰু লগতে এইফালে স্মক পৰ্ক ধুনীয়াকৈ আহিছে। অলপ আগতে শাক পাচলি যে দি দিছিলে, ঠিক আছে, ধনিয়া আৰু কিবা কিবি পাত ধেৰ দি দিছে। তো ধুনীয়াকৈ খাম এতিয়া। তো এইফালে অকণমান ৰহি অকণ ইয়াৰ টেষ্ট কৰি চাওঁ। তো এইফালে ৰহি দেউৰী সম্প্ৰদায়সকলে বনোৱা ৰহি খুবেই ধুনীয়া লাগিছে, মিঠা, ৱাও বহুত টেষ্টি হয়। আৰু লগতে এইফালে দেখিছে গাইজ গাহৰি মাংস ধুনীয়াকৈ ইয়াৰ অকণমান এপিচ স্মক পৰ্ক, ৱাও গাহৰিটো ধুনীয়া চফ্ট হৈছে। আৰু লগতে নেমু দি দিছে, নেমু টেঙা টেঙা ফ্লেভাৰ এটা আহিছে, ধনিয়া দি দিছে আৰু কিছুমান পাত দি দিছে, হাৰ্বছ দিছে, ভাল লাগিছে। এয়াই মেইন ন, থলুৱা ৰহি লগত গাহৰি মাংস। তো গাইজ অলৰেডি ধুনীয়া গাহৰি মাংস দেউৰীসকলৰ থলুৱা গাহৰি মাংসৰ ৰেচিপি হৈ গৈছে, আৰু ধুনীয়াকৈ খাম অলপ পাছতকৈ। যিহেতু এতিয়া গাহৰি স্মক গাহৰিটো খালোঁ, বহুত ধুনীয়া বনালে। বৰালি মাছো খালোঁ, পিটিকা দি বনাইছে, ভাল লাগিলে। এতিয়া এয়া খাবলৈ বাকী আছে, ধুনীয়াকৈ খাম আৰু আপোনালোকৰ ৰিভিউটো ক'ম। আমাৰ ধুনীয়াকৈ খানা ৰেডি হৈ গ'ল, এতিয়া ধুনীয়াকৈ খাম। আৰু এইফালে আমাৰ মাজত পূৰা বিহু চলি আছে গাইজ, দেখিছেনে? পূৰা এইবাৰ দেখিছে পূৰা বিহু চলি আছে। আৰু এতিয়া গাইজ ধুনীয়াকৈ খাম। এইফালে বান কাঁহীত পূৰা ৰেডি হৈ গৈছে, দেখিছে কি ধুনীয়াকৈ তেখেতসকলে দিছে, দেখিছেনে? এইফালে মজা। ইয়াত কি আছে বৰমা? এইফালে বৰালি মাছ ন? এইটো কি হয়? এইটো কি হয়? বৰালি মাছ। আৰু এইটো এইফালে লোকেল মুৰ্গী, এইফালে গাহৰি মাংস, নতুন চাউলৰ ভাত ন? তো এইফালে দেখিছে ধুনীয়াকৈ বান কাঁহীত আহি গৈছে, আৰু ধুনীয়াকৈ গাইজ খাম এতিয়া। আৰু এইফালে পূৰা বিহু চলি আছে। তো গাইজ এইফালে আমাৰ ধুনীয়াকৈ গাইজ খানা ৰেডি হৈ গ'ল, দেখিছে একদম থলুৱা দেউৰী সম্প্ৰদায়সকলে ধুনীয়া থলুৱা একদম খাদ্য আমাৰ মাজত ৰেডি কৰি গ'ল। আৰু এইফালে চবেই খাই আছে, আমাৰ মৰমৰ ককাইদেউ আছে, এইফালেও ককাইদেউ এজন আছে, এইফালে আমাৰ ককাইদেউ আছে, এইফালে বন্ধুসকল আছে। আৰু ধুনীয়াকৈ এতিয়া হৈছে খোৱাৰ সময়, ইয়াত খাই মেলি আপোনালোকৰ ৰিভিউটো কম এতিয়া কেনেকুৱা হৈছে। তো এইফালে দেখিছে একদম ধুনীয়া ঘৰুৱা চাউল হয়। চাউলটোৰ নাম কি হয় বাৰু ক'ব পাৰিব নেকি? মথং চাউল। অ'কে, তো এইফালে ধুনীয়াকৈ মথং চাউল দি দিছে, আৰু লগতে আছে এবাৰ, আৰু এইফালে বানকাঁহীতে দিছে ধুনীয়াকৈ, যিহেতু আপোনালোকক ক'লোঁ মই। আৰু এইফালে দেখিছে এতিয়া ধুনীয়াকৈ খাব লৈছোঁ এতিয়া। আৰু বিশেষকৈ সঁচাকৈ বানকাঁহীত খোৱা কিন্তু মজাই বেলেগ, হয়নে বাৰু কওকচোন? আপোনালোকে কমেণ্ট কৰিবচোন। আৰু বানকাঁহীত কোনে কোনে খাই পাইছে সেইটো পাৰিলে কমেণ্ট কৰিব। এতিয়া ধুনীয়াকৈ মুখত ধুনীয়াকৈ ব্ৰইলাৰ মাংসৰ গ্ৰেভিকণৰ সৈতে সুমিয়াই দিলোঁ মুখত, দেখিছেনে? আৰু সঁচাকৈ খুবেই ধুনীয়া টেষ্টি কিন্তু। আৰু যিহেতু তেখেতসকলে জুইত বনাইছে ন, জুইত বনোৱা টেষ্টিটো এটা বেলেগ এটা মজা সঁচাই কিন্তু। আৰু তেখেতসকলে যিহেতু দেউৰী খাদ্য, ৱাও সঁচাকৈ ভাল লাগিলে। আৰু এইফালে ধুনীয়াকৈ গাহৰি মাংস এক পিচ লৈ দিছে, দেখিছেনে? গাহৰি মাংস পিচ কিন্তু এটা কথা কওঁ, ইমান ধুনীয়া ছফ্ট হৈছে। আৰু যিহেতু মুখত সুমিয়াই দিয়াৰ লগে লগে মানে বিভিন্ন ৰকমৰ হাৰ্বছৰ টেষ্টটো পাইছোঁ, গম পাইছেনে? আৰু লগতে তেখেতসকলে কোনো মিঠাতেল আৰু হালধি দিয়া নাই, সেইটো কিন্তু আল্টিমেট পালোঁ গাইজ, গম পাইছেনে? সঁচাকৈ বহুত মজা লাগিলে। আৰু বিশেষকৈ চিকেন, লোকেল চিকেনৰ কথা কি ক'ম, লোকেল চিকেন পিচ খোৱাই নাই, কিন্তু তাৰ আগতেই মই কৰি দিলোঁ কালাৰটো দেখি, গম পাইছেনে? এতিয়া ধুনীয়াকৈ যিহেতু খাই দিলোঁ, খাই দিয়াৰ লগে লগে সঁচাকৈ এও ভাল হৈছে। কাৰণ ইয়াত নহৰু আদাৰ ওপৰত বনাইছে তেখেতসকলে, ইয়াতো মছলা পাতি একো দিয়া নাই, আনকি মছলা পাতো দিয়া নাই, তেখেতসকলে নহৰু আদা পেষ্টৰ ওপৰত বনাইছে। আৰু সঁচাকৈ বহুত ধুনীয়া বনাইছে। মই কিন্তু দেউৰী খাদ্যবিলাক খাই ভাল পালোঁ, যিকেইটা এতিয়ালৈকে খাইছোঁ ভাল পাইছোঁ। আৰু লগতে এতিয়া কাঁহৰ বাতিত দেখিছেনে বৰালি মাছৰ তৰকাৰী, ৱাও। একচুৱেলি মই বৰালি মাছ খাই মানে ভাল নাপাওঁ, গম পাইছেনে? খাওঁ মানে সিমানটো ভাল নাপাওঁ, একো নাই, কিন্তু গ্ৰেভিকণ এতিয়া খাই চাওঁ, ধুনীয়াকৈ এতিয়া সানি লৈছোঁ। আৰু এটা কথা কওঁ আপোনালোকক, কোনে দেউৰী সম্প্ৰদায়সকলৰ খাদ্য কোনে কোনে খাই ভাল পায়, তো প্লিজ পাৰিলে কমেণ্ট কৰিব। এতিয়া ধুনীয়াকৈ এফালে বৰালি মাছৰ তৰকাৰীখন মুখত সুমিয়াই দিলোঁ, সঁচাকৈ দিলছে কৈছোঁ,
বিৰাট ধুনীয়া আৰু লগতে চিকেন এপিছো সুমিয়াই দিলোঁ টেষ্টটো চব খেলি মেলি হৈ গ'ল গম পাইছেনে কিন্তু সঁচাকৈ ভাল লাগিলে বৰালি মাছৰ তৰকাৰীকণো ভাল লাগিলে লোকেল চিকেনো ভাল লাগি বনাইছে আৰু বিশেষকৈ গাহৰি মাংসৰ কথা কি ক'ম ৱাও সঁচাকৈ বহুত ধুনীয়া বনাইছে তো আপোনালোকে কেতিয়াবা দেউৰী সম্প্ৰদায়সকলে বনোৱা খাদ্য খাই চাব কেতিয়াও নিৰাশা নহয় বহুত ভাল পাব আজি কিন্তু মই খাই সঁচাই কৈছোঁ বহুত ভাল পালোঁ দিলছে কৈছোঁ বহুত ভাল পাইছোঁ তো আজি ভিডিঅ'টো চাই কেনেকুৱা পালে প্লিজ কমেণ্ট কৰিব যদিহে ভিডিঅ'টো চাই ভাল পাইছে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু কাষত থকা বেল আইকন টিংকে বজাই দিব তো এনেকুৱা ধুনীয়া ফুড ব্লগ লৈ আহি থাকিম আজিলে বাই